So, যেনেকৈ আমি MS Word কৰিছিলো, MS Excel কৰিছিলো, তাৰমানে মাইক্ৰ'ছফ্টৰ যোনকেইটা ছফ্টৱেৰ পেকেজ হয়, MS অফিচৰ ভিতৰত মই কৈছিলো যে যোনটো আমাৰ খুবেই প্ৰয়োজনীয় এইকেইটা তিনিটা বস্তু থাকে। এটা হৈছে তোমাৰ MS Word, য'ত আমি Word ডকুমেণ্টবিলাক বনাওঁ বা তাৰপিছত তোমাৰ পেজেছবোৰ সেয়া কৰোঁ। তাৰপিছত থাকে তোমাৰ MS Excelত আমি তোমাৰ শ্বীট বনাওঁ, কেলকুলেশ্যনছবোৰ কৰোঁ, লিষ্ট বনাওঁ, ৰেকৰ্ড ৰাখোঁ, ডাটা ৰাখোঁ, ইনফৰমেশ্যন সেয়া কৰোঁ। ঠিক তেনেকৈ MS Excel বুলি এটা আছে, সৰি MS PowerPoint বুলি আছে। চ' PowerPointটো হৈছে য'ত আমি প্ৰেজেণ্ট কৰোঁ কিবা ইনফৰমেশ্যন হওক, কিবা আমাৰ দেখাবলগীয়া ভিডিঅ', ফটোজ, গেলাৰিজ, আমাৰ ধৰি লোৱা কিবা প্ৰেজেণ্টেশ্যন, ৰিপৰ্টৰ প্ৰেজেণ্টেশ্যন বা তোমাৰ প্ৰজেক্টৰ প্ৰেজেণ্টেশ্যন। ত' ঠিক তেনেকৈ PowerPointটো আমি ইউজ কৰিব পাৰোঁ। ত' PowerPoint খোলাৰ লগে লগে তুমি দেখিবা এইখন স্ক্ৰীন এটাই তোমাৰ এনেকৈ এখন গ্ৰে কালাৰ এনেকুৱা এখন লিখি আছে ক্লিক টু এড ফাৰ্ষ্ট শ্লাইড। তো যিমান ইয়াতে PowerPointত এনেকুৱা বক্স টাইপৰ দেখিবা বা পেজ টাইপৰ দেখিবা, ইয়াতে পেজবিলাকক শ্লাইড বুলি কোৱা হয়। যেনেকৈ ৱৰ্ডত পেজ বুলি কওঁ আমি, ইয়াত চব তোমাৰ এক্সেলত শ্বীট বুলি কওঁ আমি, ঠিক তেনেকৈ PowerPointত যি পেজ থাকে সেইবোৰক আমি শ্লাইড বুলি কওঁ। চ' এতিয়া যিকোনো আমি এটা ক্লিক কৰি দিম। চ' ফাৰ্ষ্ট শ্লাইডখন এটা আহি যাব। ফাৰ্ষ্ট শ্লাইডখন অহাৰ লগে লগে এটা দেখিছা যে তোমাৰ এটা বক্স টাইপৰ হৈ গৈছে, ক্লিক টু এড সাব টাইটেল, ওপৰত ক্লিক টু এড টাইটেল বুলি আহিছিলে, ক্লিক টু এড টাইটেল বুলি আহিছে। ইয়াৰ মানে হৈছে মাইক্ৰ'ছফ্টে নিজে নিজে তোমাক ছাজেষ্ট কৰিছে, তোমাক মানে এইটো কোৱা নাই যে ইয়াতে লিখিব লাগিব বা ইয়াতে এনেকৈ লিখিব লাগিব। মাইক্ৰ'ছফ্টে জাষ্ট ছাজেষ্ট কৰিছে যে তুমি ইয়াতে এনেকৈ টাইটেল দিব পাৰা, ইয়াতে সাব টাইটেল দিব পাৰা। তো কালি আমি ইয়াতে টাইটেল দি পেলাই লিখিছিলো, কালি আমি ইয়াতে টাইটেল লিখিছিলো, সাপোজ আমি কিবা ইন্ট্ৰডাকশ্যন বুলি দিছিলো, তোমাৰ এইটো হেডিং বুলি ধৰি লোৱা। তাৰপিছত এই যোনবিলাক এইটো যোন বক্সটো আছে, বক্সটো মানে হৈছে তোমাৰ টেক্সট বক্স, তাৰমানে এই বক্সটোৰ ভিতৰত আমি লিখিব পাৰোঁ। তেতিয়া মই যিমান লিখোঁ চব এই বক্সটোৰ ভিতৰতে থাকিব। এইটো মই সৰু ডাঙৰ কৰিবৰ কাৰণে একদম টপ কৰ্নাৰ বা টপ লেফ্ট কৰ্নাৰ তলত বা ছাইডত এই যোনকেইটাত সৰু সৰু স্কুৱেৰ দেখা পাইছা, সেই স্কুৱেৰ কেইটাত মই মাউচেদি গৈ হোল্ড কৰি টিপি পেলাই মই এনেকৈ ডাঙৰ সেয়া কৰি দিম মানে। চ' যিমান মই তললৈ টানো সৰু হৈ যাব, যিমান ওপৰলৈ টানো বক্সটো ডাঙৰ হৈ যাব। সৰু হৈ যোৱাৰ লগে লগে মানে কি হ'ব, ভিতৰত যদি টেক্সট লিখো বাহিৰত ওলাই যাব। ডাঙৰ হৈ গ'লে মানে তোমাৰ এইখিনিতে বহুত জেগা থাকে, স্পেচ থাকে। তো এতিয়া চাপ'জ মোক অকল এইখিনিৰ কাৰণে লাগে, চ' সেইকাৰণে এইখিনি মই অকল ইমান ৰাখি দিম, সৰু হৈ গ'ল। বক্সটো বেলেগ জেগা নিবৰ কাৰণে মই যোৱা ক্লাছত কৈছিলো যে এইটো তোমাৰ PPTতে হওক বা এক্সেলতে হওক বা ৱৰ্ডতে হওক বা তোমাৰ গুগল ডক্সো হ'ব পাৰে বা তোমাৰ গুগল স্প্ৰেডশ্বীটো হ'ব পাৰে, চবতে কিছুমান টেকনিক ছেম। যেনেকৈ টেক্সট বক্সটোৰে কথা হৈছো, চবতে য'তে টেক্সট বক্স ইউজ হ'ব তাতে এনেকৈ তোমাৰ বক্সটো যে ডিছপ্লে হ'ব, তাত তুমি মুভ কৰিবৰ কাৰণে জাষ্ট এই বক্সৰ ছাইডত ক্লিক কৰি পেলাই হোল্ড কৰি পেলাই এনেকৈ য'ত নিবলৈ লৈ যাব পাৰিবা। ক্লিক এণ্ড হোল্ড মানে তুমি মাউচটো লেফ্ট ক্লিক কৰি টিপিবা, টিপি পেলাই এৰি নিদিবা। এৰি নিদিয়ালৈকে তেতিয়া বস্তুটো এনেকৈ তোমাৰ মুভ কৰিব পাৰিবা। তাৰপিছত য'ত মুভ এৰিব লাগে তেতিয়া তাতে গৈ পেলাই এৰি দিলে হ'ল, ইয়াতে থাকি যাব বস্তুটো। চ' এতিয়া ইন্ট্ৰডাকশ্যন আমি ওপৰত দিলো। এতিয়া তলত আমি কালি এখন কিবা লিষ্ট বনাইছিলো, যেনেকৈ ধৰি লোৱা কোৰ্চলৈ আমি এতিয়ালৈ কি নিশিকিলো এইটোৱে চাওঁ। তোমাৰ MS Word, এণ্টাৰ মাৰিলো, MS Excel, নেক্সট MS PowerPoint, তাৰপিছত আমি দিম Google Docs, আৰু আমি শিকিলো Google Spreadsheet, আমি Google মেইলো শুনিছিলো, Gmail, Google Apps। So এতিয়া চোৱা টাইপ কৰাৰ লগে লগে মই এতিয়া আখৰবিলাক নিজে নিজে সৰু হৈ গৈছে। কিয়? কাৰণ মই এই বক্সটোৰ ভিতৰত লিখি আছিলো আৰু বক্সটো সৰু হয়। এতিয়া তোমাৰ এইটো পাৰ হৈ যাব নোৱাৰে বা পাৰ হ'ব নিদিয়ে, তো সেইকাৰণে আখৰবিলাক সৰু সৰু কৰি দিছে। এতিয়া যেতিয়া ইয়াতকৈ সৰু নহ'ব, তাৰপিছত আখৰবোৰ নিজে নিজে পাৰ হৈ যাব। তো এতিয়া এইখিনি বস্তু এতিয়া মোৰ দেখাটো ভাল লগা নাই। এতিয়া মই কি কৰিব পাৰোঁ? প্ৰথম কথা মই বক্সটো ডাঙৰ কৰি দিম। বক্সটো মোক ছাপ'জ ইমানমান লাগে, তো এতিয়া অলপমান আখৰবিলাক ডাঙৰ হৈ গ'ল, কিন্তু ষ্টিল এতিয়াও তোমাৰ বস্তুটো মোৰ মানে ছেটিছফাই হোৱা নাই, যে মোক আৰু তোমাৰ ধৰি লোৱা কি বুলি অলপ তলত লাগে,
বস্তু ইমানখিনি লৈ লাগে তো মই তলত কৰি অলপ তলত কৰি দিলো কিন্তু বস্তু মাজত আছে তো মোৰ মাজত নালাগে মোক লাগে যে লিষ্টৰ নিচিনা মানে এটা দেখাব লাগে তো মই লিষ্ট কেনেকে দেখাম যেনেকে এক্স্যাক্টলি আমি MS Wordত কৰিছিলো লিষ্ট বনাইছিলো ঠিক তেনেকে ইয়াতো আমি হেয়া কৰিব পাৰিম সো এক মিনিট হ'ব ওকে সো এটা তোমাৰ এইটো দেখা পাই আছা যে এইটো ইন্ট্ৰোডাকশন হেডিং হয় এইখিনি তোমাৰ ইয়া হয় মোক এইটো লিষ্ট বনাব লাগে তো এইটো কি কৰিম গোটেইটো সিলেক্ট কৰিম কন্ট্ৰোল A মাৰি দিম বা তোমাৰ মাউসে দিয়ে তোমাৰ টিপি পেলাই মই যদি তেনেকে টানি দিওঁ ওপৰ দি আখৰ কেইটাৰ ওপৰ দি তো এনেকে গ্ৰে কালাৰ হৈ যাব তো আমি সিলেক্ট কৰিছো এইখিনি এনেকে সিলেক্ট কৰিব পাৰো নহলে বা ডাইৰেক্ট অকল বক্সটো সিলেক্ট কৰি দিব পাৰো তো গোটেইবিলাক তাৰ ভিতৰত যি আছে সব সিলেক্ট হৈ যাব নিজে নিজে বক্সটো ক্লিক কৰিলো এটা মোক লাগে গোটেইখিনি লেফট সাইডে আনিবৰ কাৰণে সো লেফট সাইডে আনিবৰ কাৰণে আমাৰ কি আছিলে বস্তুটো এলাইন বুলি মই কৈছিলো পেৰাগ্ৰাফত পাবা এইখিনি যেনেকে ফন্ট হয় পেৰাগ্ৰাফত গৈ পেলাই এলাইন বুলি হ'ব ক'ত আছিল এলাইনটো এই লাইন কেইডাল যে আছে সেই লাইন কেইডাল এলাইন বুলি কয় এতিয়া মোক লেফট সাইডে লাগে তো এইটো লেফট এলাইন বুলি লিখা থাকিব এলাইন লেফট সো এইটো ক্লিক কৰি দিম গোটেইখিনি লেফট সাইডে আহি গ'ল আকৌ কৈছো বাই ডিফল্ট মাজত থাকে কিন্তু মোক এতিয়া লাগে লেফটত কাৰণ মই লিষ্ট এখন বনাব গৈছো এইটোৰ তো এটা মই লেফট এলাইন কৰি দিম লেফট সাইডে আহি গ'ল এতিয়া মোক ভাল লগা নাই কাৰণ এতিয়া তোমাৰ ধৰি লোৱা একো নাম্বাৰিং নাই বা মানুহে গম নাপাব যে এখন লিষ্ট হয় বুলি এনে ৰেন্ডম লিখি দিয়া নিচিনা লাগিছে তো সেইটো কৰিবৰ কাৰণে এক্স্যাক্টলি তাৰ ওপৰত এনেকে ডট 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 দিয়া আছে বুলেটছ তাৰমানে এইটো বুলেট লিষ্ট হৈ যাব ক্লিক কৰি ললে নিজে নিজে বুলেট লিষ্ট নিজে নিজে লৈ ললে নহলে বা মই 1 2 3 দিব পাৰো 1 2 3 কাষতটো 1 2 3 লিখা আছে লেফটৰটো বুলেট দিয়া আছে সো এতিয়া সাপোজ 1 2 3 কৰি দিলো নিজে নিজে এতিয়া 1 2 3 4 5 6 7 লৈকে আহি গ'ল সো মোৰ লিষ্টখন এতে হৈ গ'ল কমপ্লিট কিন্তু এতিয়া মোক লাগিছে আৰু অলপমান মই ষ্টাইল কৰিব পাৰো এই বস্তুটোত সো এতিয়া ধৰি লোৱা মই বাকচ অলপমান ৰাইটত আনিম গোটেইখিনি মই অলপ ফন্টটো এতিয়া বোল্ড কৰি দিম ফন্ট মানে কৈছিলো আখৰৰ যোনটো ষ্টাইল হয় সেই আখৰৰ ষ্টাইলটো আখৰটো মই যদি বদলাব নালাগে তো ঠিক আছে যদি বদলাব লাগে মই এটা ওপৰত গৈ ক্যালিব্ৰি বুলি লিখা আছে এইবিলাক আখৰৰ নাম তাৰমানে তো এইটো মই যদি ড্ৰপ ডাউন কৰি দিওঁ ড্ৰপ ডাউন মানে হৈছে তোমাৰ যোনটো এৰো থাকিব য'ত য'ত এৰো বিলাক থাকিব সেই এৰো বিলাক ক্লিক কৰি দিলে তোমাৰ গোটেই এখন লিষ্ট ওলাই যাব সেইটো তো এইটো ওলাই গ'ল ফন্টৰ লিষ্ট এটা মোক যোনটো লাগে ইয়াৰে মই এইটো সিলেক্ট কৰো অটোমেটিক্যালি এইটো সিলেক্টড চেঞ্জ হৈ গ'ল তাৰ পিছত এতিয়া মই এইটো মই এতিয়া ষ্টাইল কৰিবলৈ গোটেইটো সিলেক্ট কৰি দিম বা ডাবল ক্লিক গোটেইখিনি সিলেক্ট কৰি দিম এনেকে তাৰ পিছত এতিয়া মোক লাগে এইটো বোল্ড কৰিবৰ কাৰণে বোল্ড কৰি দিলো বেকা কৰি দিব লাগে অলপ ষ্টাইল কৰো বেকা কৰি দিলো আৰু এটা শ্যাডো এফেক্ট দিলো এস মানে এটা শ্যাডো কৰি দিলে লগে দেখিছা এটা তোমাৰ শ্যাডো এফেক্ট এটা আহি গৈছে অলপমান পিছফালে বেকগ্ৰাউণ্ডত স্লাইড গ্ৰে বা এনেকুৱা টাইপৰ আহি গৈছে ঠিক আছে সো এতিয়া মোৰ এইটো হৈ গ'ল এতিয়া মই এইটো আন্ডাৰলাইন কৰি দিব পাৰো বাৰু আন্ডাৰলাইন কৰি দিলো সো এতিয়া মই দেখিছো যে মোৰ সাপোজ ফাৰ্স্ট স্লাইডখন অলমোস্ট কমপ্লিট কিন্তু কিবা এটা মানে তোমাৰ ভাল লগা নাই মানে কেচিং হোৱা নাই তোমাৰ এতিয়া মই যদি এখন এনেকৈ দি দিওঁ মানুহে তোমাৰ পঢ়িব কিন্তু একো ইন্টাৰেষ্ট নেদেখাব বা তোমাক মানে কি বুলি এপ্ৰিচিয়েট নকৰিব যে তুমি বহুত কষ্ট কৰা নাই তুমি জাস্ট নাম লিখি পেলাই টাইপ কৰি দিছা বুলি সেইটোতো আমি ৱৰ্ডতো দিব পাৰো টাইপ কৰি পেলাই তো পিপিটিত দিয়াত মানে মিনিংটোৱে হ'ল যে যিমানখিনি পাৰা ইনফৰমেশ্যন ডিসপ্লে কৰিবৰ কাৰণে যিমান এট্ৰেক্টিভ বা যিমান ভাল দেখাত কৰিব পাৰা যিমান আকৰ্ষণীয় কৰিব পাৰা সেনেকে তুমি পিপিটি বিলাক বনাব লাগিব